মুক্তিৰ বাবে এইদৰে আন্দোলনত নামিবলগীয়া হৈছে এটো বৰ দুখৰ বিষয় আৰু আমি বিচাৰিছো যে উচ্চতম ন্যায়ালয়ৰ নিচিনা এটা আদালতৰ পৰা পোৱা নিৰ্দেশটো অমান্য কৰি পেলাই 13 বছৰ ঘুমাই থাকে আৰু তাৰ ওপৰত কোনো ধৰণৰ একচন নাই তে সৰ্বসাধাৰণৰ কি অৱস্থা হ'ব পাৰে আমাৰ মনলৈ স্বাভাৱিকতে প্ৰশ্ন আহিছে আমাৰ মনত কিছু খুব আছে গতিকে আশা ৰাখিছোঁ চৰকাৰে এই গোটেই বিষয়টো বিবেচনা কৰিব সংশ্লিষ্ট কৰ্তৃপক্ষ ইয়াৰ ওপৰত বিবেচনা কৰি অতি শীঘ্ৰে ইয়াৰ ওপৰত ব্যৱস্থা ল'ব এই আশাৰে আমি আশা কৰিছোঁ আৰু ন্যায় বিভাগৰ কৰ্মচাৰী হিচাপে আমি যি কাৰ্য সম্পাদন কৰোঁ আমি যি কৰ্তব্য পালন কৰোঁ এইদৰে আমি দাবী কৰিবলগীয়া এটা অৱস্থালৈ আহিবলগীয়া হৈছে এইটোৱেই আমাৰ কাৰণে দুখৰ বিষয় আমি অনুভৱ কৰিছোঁ সেইটো কথা গতিকে আজি 13-14 বছৰ আপোনালোক দিয়াই নাই আপোনালোকৰ যিটো আমাৰ দাবী সেই দিব বুলি ভাবে নাই আপোনালোকে আমি আশা ৰাখিছোঁ কাৰণ আমি সকলো ভাৰতীয় সংবিধানৰ তলত আছোঁ আৰু ভাৰতীয় সংবিধানৰ প্ৰতি সন্মান জনাই আমি যি ধৰণে দাবী কৰিবলৈ আমাৰ ব্যৱস্থা আছে সেইধৰণে চৰকাৰৰ ওচৰত আমি দাবী উত্থাপন কৰিছোঁ আৰু 13 বছৰটো গ'লেই আৰু কেইবছৰ যায় আমি চাব খুজিছোঁ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা অমান্য কৰাৰ কাৰণে কিনো ব্যৱস্থা কৰে এই 13 বছৰ যে শুই থাকিলে আমি সেইটোও চাব বিচাৰিছোঁ ইমান অন্যায় সহ্য নহয় সেইকাৰণে আমি কৰ্মবিৰতি আমি ইয়াৰ আগতে কাৰ্যসূচী লৈছিলে চৰকাৰী পক্ষৰ লগতো দুই এবাৰ বহিছে কিন্তু সকলো ফুটুকাৰ ফেন আচলতে কি হয়তো কাণেদি শুনা নাই অন্তৰেৰে গ্ৰহণ কৰা নাই মানে শুই মানে নোখোৱাৰ ভাওজোৰে যে ভাওজুৰিছে যেন লাগিছে গতিকে আমাৰ মাজত যিবিলাক মাজত যি চৰকাৰী কৰ্তৃপক্ষৰ লগত উঠা বহা হৈছিলে এই বিষয়ে আলোচনা হৈছিলে তাৰ পৰা কোনো ফল আমি দেখা নাই এতিয়ালৈকে যদি একো ব্যৱস্থা নহ'লে আপোনালোকে আগন্তুক কি কৰিম আমি ইয়াতকৈ আৰু জোৰদাৰ আন্দোলন কৰিম গণতান্ত্ৰিকভাৱে আপোনালোকে আনৰ ন্যায়ৰ কাৰণে কাম কৰে আপোনালোকৰ জড়িত হয় কিন্তু আপোনালোকে এই ন্যায়ৰ পৰা বঞ্চিত আপোনালোকৰ দলে কি ক'ব এইটো হয় আমি সেইটোৱেতো আমাৰ অনুভৱটো সেইটোৱেই যে আমি যিখিনি কাম কৰোঁ নিষ্ঠা সহকাৰে আমাৰ কৰ্তব্য আমি পালন কৰোঁ আমাৰ বন্ধৰ দিন নোহোৱা হৈ আহিছে কোনোবা এটা বন্ধৰ দিনত শেষলৈ যদি পাওঁ সেইদিনাখন লোক আদালত বহে সেইদিনাখনো আমি ডিউটি কৰোঁ জিয়াৰ ব্ৰাঞ্চৰ মানুহ আছে জিয়াৰ ব্ৰাঞ্চৰ মানুহে দিন ৰাতি একাকাৰ কাম কৰি কাম কৰে প্ৰটকল ডিউটি তাৰ মাজত থাকে গতিকে চৰকাৰী কৰ্মচাৰী হিচাপে আমি 24 hours আমি আমাৰ লাইবিলিটিছ থাকে যে আমি দিন ৰাতি সকলো সময়তে চৰকাৰী পক্ষৰ হৈ কাম কৰিব লাগে ইট ইজ আৱাৰ ডিউটি কিন্তু কথা হ'ল কি চৰকাৰী পক্ষৰো এটা কৰ্তব্য থাকে যে আমাৰ যদি কিবা অসুবিধা আছে সেই অসুবিধাবিলাক মাজে সময়ে চাব লাগে আৰু আমি যদি আমাৰ প্ৰাপ্য দাবীৰ কাৰণে আমি দাবী তোলোঁ চৰকাৰৰ ওচৰত তেওঁলোকে সদিচ্ছাৰে সেইবিলাক খুব বিবেচনা কৰি তাৰ ওপৰত ইমপ্লিমেণ্ট কৰিব লাগে ইমান ডাঙৰ এটা অনুষ্ঠান সুপ্ৰিম কোৰ্টৰ এটা নিৰ্দেশ অমান্য কৰে এজন আছামী যদি কোৰ্টত হাজিৰ নহয় এটা তাৰিখ যদি অনুপস্থিত থাকে তেওঁৰ এগেইনষ্টে ৱাৰেণ্ট ইছ্যু হয় 13 বছৰ ধৰি আমি আমি প্ৰাপ্য পাবৰ কাৰণে আমি দাবী তুলিব লাগে ঠিক আছে